অসমবাসীৰ বাবে এটা ভাল খবৰ কিয়নো ৰাষ্ট্ৰ প্ৰেক্ষাপটত উজলিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ইন্ডিয়া টুডে এক বিশেষ সমীক্ষা কৰিছিল আৰু সেই সমীক্ষাত ভাৰতৰ জনপ্ৰিয় মুখ্যমন্ত্রী তালিকাৰ তৃতীয় স্থানত আছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা পুনৰ ৰাষ্ট্ৰ প্ৰেক্ষাপটত হিমন্ত বিশ্ব শর্মা উজলি উঠা পৰিলক্ষিত হৈছে এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ জনাই আছো যেহেতু বিভিন্ন উন্নয়নমূলক কাম কৰিছিল অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আৰু এবাৰ ইন্ডিয়া টুডে এক বিশেষ সমীক্ষাত এই নাম প্রকাশ পাইছে আমি জনাইছো বিশেষ খবৰ অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ৰাষ্ট্ৰ প্ৰেক্ষাপটত উজলি উঠিছে আৰু পুনৰ হিমন্ত বিশ্ব শর্মাৰ নাম উজলি উঠা পৰিলক্ষিত হৈছে ভাৰতৰ জনপ্ৰিয় মুখ্যমন্ত্রী তালিকাত তৃতীয় স্থানত আছে অসমৰ মুখ্যমন্ত্রী শেহতীয়াকৈ ৰাজ্যৰ দ্রুত উন্নয়নৰ মাপকাঠিৰ হিচাপে এক বিশেষ সমীক্ষা কৰা হৈছিল আখাৰ ৰাষ্ট্ৰ সংবাদ মাধ্যম ইণ্ডিয়া টুডে সমীক্ষা কৰিছিল পৰিসংখ্যা অনুসৰি মুখ্যমন্ত্রীয়ে লাভ কৰিছে 48.6% ৰেটিং 2023ৰ আগষ্ট মাহলৈকে পঞ্চম স্থানত আছিল মুখ্যমন্ত্রী আৰু শেহতীয়া সমীক্ষাত তৃতীয় স্থানলৈ অগ্ৰসৰ হৈছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আমি জনাইছো এক ভাল খবৰ ৰাজ্যবাসীৰ বাবে যিহেতু অসমত দ্ৰুতগতিৰ উন্নয়ন হৈছে আন ৰাজ্যৰ তুলনাত দেশৰ অসমত তড়িৎ গতিৰ উন্নয়ন দেখিবলৈ পোৱা গৈছে দ্ৰুতগতিৰ উন্নয়ন হৈছে আৰু তাকে লৈ এক বিশেষ সমীক্ষা চলোৱা হৈছিল আগশাৰীৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যম ইণ্ডিয়া টুডে দেশৰ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীক লৈ এক বিশেষ সমীক্ষা কৰিছিল আৰু সেই সমীক্ষাতে তৃতীয় স্থান লাভ কৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আৰু ভাৰতৰ জনপ্ৰিয় মুখ্যমন্ত্রীৰ তালিকাত তৃতীয় স্থানত আছে অসমৰ মুখ্যমন্ত্রী আৰু শেহতীয়াকৈ ৰাজ্যৰ দ্ৰুত উন্নয়নৰ মাপকাঠিৰ হিচাপে এই স্থান মুখ্যমন্ত্রীক দিয়া হৈছে যিহেতু ৰাজ্যত উন্নয়নমূলক বিভিন্ন কাম কাজ কৰা হৈছে তড়িৎ গতিত উন্নয়ন হৈছে ৰাজ্যত আৰু বিভিন্ন আঁচনি হাতত লোৱা হৈছে দৰিদ্ৰৰ বাবে শিক্ষাৰ্থীৰ বাবে মহিলাসকলৰ বাবে বিশেষভাৱে সক্ষম লোকৰ বাবে বহু আঁচনি হাতত লৈছে মহিলাৰ বাবে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই হাজাৰ হাজাৰ কোটি টকা আবণ্টন দিছে বৃহৎ আঁচনি হাতত লৈছে আৰু যিহেতু ৰাজ্যত অসমত দ্ৰুতগতিত উন্নয়ন হোৱা দেখিবলৈ পোৱা গৈছে অসমমালাৰ অধীনত ৰাজ্যৰ যিসমূহ পথৰ দুৰৱস্থা বা যিসমূহ পথৰ অৱস্থা বেয়া আছিল সেই পথসমূহ নিৰ্মাণ কাৰ্য দ্ৰুতগতিত হৈছে আৰু উন্নয়নৰ মাপকাঠি হিচাপত এক বিশেষ সমীক্ষা চলোৱা হৈছিল আৰু সেই হিচাপে তৃতীয় স্থান লাভ কৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই মুহূৰ্তত এক ভাল খবৰ ৰাজ্যবাসীৰ বাবে আগশাৰীৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যম ইণ্ডিয়া টুডে এক সমীক্ষা কৰিছিল আৰু সেই সমীক্ষাতেই এই তথ্য প্ৰকাশ পাইছে পৰিসংখ্যা অনুসৰি মুখ্যমন্ত্রীয়ে লাভ কৰিছে 48.6% ৰেটিঙৰ হিচাপত এক বিশেষ সমীক্ষা চলোৱা হৈছিল আৰু অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই 48.6% ৰেটিং লাভ কৰিবলৈ সক্ষম হৈছে যিহেতু 2023ৰ আগষ্ট মাহলৈকে পঞ্চম স্থানত আছিল অসমৰ মুখ্যমন্ত্রী বিগত বৰ্ষতো ইণ্ডিয়া টুডে মুখ্যমন্ত্রীক লৈ মুখ্যমন্ত্রীসকলক লৈ এক বিশেষ সমীক্ষা চলাইছিল আৰু পূৰ্বৰ যি সমীক্ষা সেই সমীক্ষাত পঞ্চম স্থান লাভ কৰিছিল অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কিন্তু শেহতীয়াকৈ যি সমীক্ষা চলোৱা হৈছে সেই সমীক্ষাত তৃতীয় স্থানলৈ অগ্ৰসৰ হৈছে অসমৰ মুখ্যমন্ত্রী গতিকে ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ কিয়নো অসমত দ্ৰুতগতিত উন্নয়ন হৈছে আৰু সেই উন্নয়নৰ হিচাপত এক বিশেষ সমীক্ষা চলোৱা হৈছিল ৰাজ্যসমূহৰ মুখ্যমন্ত্রীক লৈ আৰু তাৰ পাছতেই অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই তৃতীয় স্থান লাভ কৰিছে আৰু প্ৰথম স্থানত আছে উৰিষ্যাৰ মুখ্যমন্ত্রী নবীন পাটনায়ক দ্বিতীয় স্থানত আছে যোগী আদিত্যনাথ আৰু তৃতীয় স্থানত আছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আমি জনাইছো অতিকৈ ভাল খবৰ প্ৰথম স্থান এই সমীক্ষা লাভ কৰিছে উৰিষ্যাৰ মুখ্যমন্ত্রীয়ে দ্বিতীয় স্থানত আছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্রী যোগী আদিত্যনাথ আৰু তৃতীয় স্থানত আছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ৰাষ্ট্ৰপ্ৰেক্ষাপটত এবাৰ উজলিবলৈ সক্ষম হৈছে অসমৰ মুখ্যমন্ত্রী উন্নয়নৰ ধাৰালৈ যিহেতু অসমৰ মুখ্যমন্ত্রীয়ে তড়িৎ গতিত উন্নয়ন কৰিছে ৰাজ্য দ্ৰুতগতিত ৰাজ্যৰ উন্নয়ন হৈছে উন্নয়নমূলক কাম কাজ লৈছে বিজেপি চৰকাৰে আৰু এবাৰ তৃতীয় স্থান অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই লাভ কৰিবলৈ সক্ষম হৈছে পূৰ্বৰ যি সমীক্ষা সেই সমীক্ষাত বিগত বৰ্ষৰ সমীক্ষাত পঞ্চম স্থানত আছিল অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু শেহতীয়াকৈ যি সমীক্ষা চলোৱা হৈছে সেই সমীক্ষাত তৃতীয় স্থান লাভ কৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আমি জনাইছো গতিকৈ ভাল খবৰ তৃতীয় স্থানত উজলিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ৰাজ্যৰ উন্নয়ন দ্ৰুতগতিত হোৱাৰ বাবে এই স্থান লাভ কৰিবলৈ সক্ষম হৈছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই
আৰু দ্বিতীয় স্থানত আছে যোগী আদিত্যনাথ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ দ্বিতীয় স্থানত আছে তৃতীয় স্থানত আছে নবীন পাটনায়ক আৰু প্ৰথম স্থানত আছে নবীন পাটনায়ক তৃতীয় স্থানত আছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ আমি জনাই আছো ইণ্ডিয়া টুডে এক বিশেষ সমীক্ষা কৰিছিল আৰু সেই সমীক্ষাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই তৃতীয় স্থান লাভ কৰিছে আৰু প্ৰথম স্থানত আছে বিজেডিৰ মুখ্যমন্ত্ৰী ওড়িশা বিজেডি দলৰ মুখ্যমন্ত্ৰী নবীন পাটনায়ক দ্বিতীয় স্থানত আছে যোগী আদিত্যনাথ তৃতীয় স্থানত আছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা ৰাজ্যত যিহেতু দ্ৰুতগতিত উন্নয়ন হৈছে আৰু সেই উন্নয়নৰ বাবেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ইণ্ডিয়া টুডে যি সমীক্ষা সেই সমীক্ষাত তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে পৰিসংখ্যা অনুসৰি মুখ্যমন্ত্ৰী 48.6% ৰেটিং লাভ কৰিছে যিহেতু বিগত বৰ্ষত পঞ্চম স্থানত আছিল অসমৰ মুখ্যমন্ত্ৰী আৰু শেহতীয়াকৈ তৃতীয় স্থানলৈ অগ্ৰসৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু শেহতীয়াকৈ ৰাজ্যৰ দ্ৰুত উন্নয়নৰ মাপকাঠিৰ হিচাপ লৈ এই স্থান লাভ কৰিছে মুখ্যমন্ত্ৰীয়ে ৰাজ্যসমূহৰ মাপকাঠিৰ হিচাপে যিহেতু এই স্থান দিয়া হয় পূৰ্বতেও প্ৰতি বছৰে ইণ্ডিয়া টুডে সমীক্ষা কৰি আহিছে আৰু 2024ৰ যি সমীক্ষা শেহতীয়াকৈ প্ৰকাশ পাইছে 2024ৰ সমীক্ষাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই লাভ কৰিছে তৃতীয় স্থান প্ৰথম স্থানত আছে নবীন পাটনায়ক দ্বিতীয় স্থানত আছে যোগী আদিত্যনাথ আৰু তৃতীয় স্থান লাভ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই